ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক ৰাসায়নিক বিক্ৰিয়াৰ বিভিন্ন প্ৰকাৰসমূহৰ বিষয়ে বুজাবলৈ এই ভিডিঅ'টোৰ জৰিয়তে মই চেষ্টা কৰিম তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা ভালদৰে মন দি চাবা আমাৰ পাঠত থকা ৰাসায়নিক বিক্ৰিয়াৰ যিমানবিলাক প্ৰকাৰ আছে এই প্ৰকাৰবিলাক মই প্ৰথমতে এখন লিষ্ট বনাই লৈছোঁ আৰু তোমালোকক মই লিষ্টখন দেখাই লৈছোঁ বাৰু প্ৰথমতে কি কি প্ৰকাৰৰ আমাৰ ৰাসায়নিক বিক্ৰিয়া আছে প্ৰথমতে আছে সংযোজন বিক্ৰিয়া তাৰপিছত তাপবৰ্জী বিক্ৰিয়া বিযোজন বিক্ৰিয়া তাপীয় বিযোজন বিক্ৰিয়া তাপগ্ৰাহী বিক্ৰিয়া অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া দি অপহৰণ বিক্ৰিয়া আৰু শেষত জাৰণ আৰু বীজাৰণ গতিকে মই এই গোটেইকেইটা বিক্ৰিয়া গোটেইকেইটা প্ৰকাৰৰ বিক্ৰিয়া এটা এটাকৈ তোমালোকক বুজাবলৈ চেষ্টা কৰিম সংযোজন বিক্ৰিয়া যিবোৰ ৰাসায়নিক বিক্ৰিয়াত দুটা বা ততোধিক পদাৰ্থ লগ হৈ এটা মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ গঠন হয় তেনেবোৰ বিক্ৰিয়াক সংযোজন বিক্ৰিয়া বোলা হয় ইয়াতে পদাৰ্থ বুলি কওঁতে মৌল বা যৌগ দুয়োটাই হ'ব পাৰে এতিয়া উদাহৰণ চাওঁ আহকচোন বাৰু এই উদাহৰণটোত কেলচিয়াম অক্সাইড আৰু পানী লগ হৈ কেলচিয়াম হাইড্ৰক্সাইড উৎপন্ন হৈছে ইয়াতে যিটো উদাহৰণ দেখুওৱা হৈছে এই উদাহৰণটোত কেলচিয়াম অক্সাইড আৰু পানী লগ হৈ কেলচিয়াম হাইড্ৰক্সাইড উৎপন্ন হৈছে এতিয়া আমাৰ যিটো সূত্ৰ দিয়া আছিল সূত্ৰটোত কি কোৱা হৈছিল যিবোৰ ৰাসায়নিক বিক্ৰিয়াত দুটা বা ততোধিক পদাৰ্থ লগ হৈ এটা মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ গঠন হয় গতিকে এই ৰাসায়নিক সমীকৰণটোত চালে আমি কি দেখা পাম ইয়াতে দুটা বিক্ৰীয় পদাৰ্থ কেলচিয়াম অক্সাইড আৰু পানী এই দুটা হ'ল বিক্ৰিয় পদাৰ্থ ইহঁত দুটা লগ হৈ কেলচিয়াম হাইড্ৰ অক্সাইড উৎপন্ন হৈছে মাত্ৰ এটা পদাৰ্থ উৎপন্ন হৈছে বিক্ৰিয়াজাত পদাৰ্থ এটা উৎপন্ন হৈছে গতিকে এইটো সংযোজন বিক্ৰিয়াৰ এটা উদাহৰণ হ'ব তাৰপিছত কাৰ্বন আৰু অক্সিজেন লগ হৈ কাৰ্বন ডাই অক্সাইড গেছ গঠন হৈছে এইটো এটা সংযোজন বিক্ৰিয়াৰ উদাহৰণ বা হাইড্ৰজেন আৰু অক্সিজেন লগ হৈ পানীৰ সৃষ্টি হৈছে এইটো এটা সংযোজন বিক্ৰিয়াৰ উদাহৰণ এতিয়া আহোঁ আমি তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়া যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ লগতে তাপৰ উদ্ভৱ হয় তেনেবোৰ ৰাসায়নিক বিক্ৰিয়াক তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়া বুলি কোৱা হয় ইয়াতে বিক্ৰিয়াজাত পদাৰ্থৰ লগত কি হ'ব তাপৰ উদ্ভৱ হ'ব তাপ উৎপন্ন হ'ব গতিকে যিবিলাক ৰাসায়নিক বিক্ৰিয়াত তাপ উৎপন্ন হয় সেইবিলাককে আমি তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়া বুলি ক'ম ইয়াৰে উদাহৰণ চাওঁ কেলচিয়াম অক্সাইড আৰু পানী লগ হৈ কেলচিয়াম হাইড্ৰক্সাইড উৎপন্ন হৈছে আৰু লগতে কি উৎপন্ন হৈছে এটা তাপো উৎপন্ন হৈছে এইটো এটা সংযোজন বিক্ৰিয়াৰো উদাহৰণ লগতে ই কি হ'ব তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়াৰো উদাহৰণ হ'ব কেলচিয়াম অক্সাইড হ'ল পোৰাচূণ আমি যিটো সাধাৰণতে বজাৰৰ পৰা কিনি আনো চূণ সেই চূণ আৰু সেই চূণত যেতিয়া আমি পানী ঢালি দিওঁ দিলে কি হয় কেলচিয়াম হাইড্ৰ অক্সাইড উৎপন্ন হয় আৰু লগতে কি হয় প্ৰচুৰ পৰিমাণে তাপ উৎপন্ন হোৱাও আমি লক্ষ্য কৰোঁ যেতিয়া পোৰাচূণত পানী দিওঁ দিলে তাৰপিছত যেতিয়া আমি পাত্ৰটো চুই চাওঁ আমি গৰম অনুভৱ কৰিম গতিকে এই বিক্ৰিয়াটোত তাপ উৎপন্ন হৈছে সেইকাৰণে ইয়াক তাপৰ বাবে যি ৰাসায়নিক বিক্ৰিয়া বুলিও কোৱা হয় ঠিক একেধৰণে প্ৰাকৃতিক গেছৰ দহন প্ৰাকৃতিক গেছৰ দহন মানে মিথেন মিথেনক যেতিয়া দহন কৰা হয় তেতিয়া কি হয় কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয় লগতে প্ৰচুৰ পৰিমাণৰ তাপো উৎপন্ন হয় মিথেনৰ দহনৰ ফলত কি হয় মিথেনক মিথেনক যেতিয়া দহন কৰা হয় তেতিয়া বায়ুত থকা অক্সিজেনৰ লগত ই বিক্ৰিয়া কৰিব আৰু বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন কৰিব লগতে কি উৎপন্ন কৰিব তাপ গতিকে প্ৰাকৃতিক গেছৰ দহন এইটো কি হ'ব এটা তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়াৰ উদাহৰণ হ'ব বা ছখন আমি যে উশাহ নিশা লওঁ এইটো এটা তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়াৰে উদাহৰণ হয় ছখনত কি হয় আমাৰ শৰীৰৰ কোষত আমি যিবিলাক খাদ্য খাওঁ সেই খাদ্যবিলাক সৰল পদাৰ্থলৈ ভাঙি যায় সৰল পদাৰ্থ বুলি কওঁতে গ্লুক'জলৈকে ভাঙি যায় আৰু এই গ্লুক'জে আমাৰ শৰীৰৰ কোষৰ ভিতৰত কি কৰিব অক্সিজেন আৰু পানীৰ লগত বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন কৰিব আৰু এই শক্তিৰ জৰিয়তে আমি চলা ফুৰা কৰোঁ আমাক আমাক জীয়াই থাকিবৰ কাৰণে যি শক্তিৰ প্ৰয়োজন সেই শক্তিখিনি হৈছে এই শক্তিখিনি গতিকে ছখনো কি হ'ব এক প্ৰকাৰৰ তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়াৰ উদাহৰণ এইবাৰ আমি বিযোজন বিক্ৰিয়াৰ বিষয়ে চাম যিবোৰ ৰাসায়নিক বিক্ৰিয়াত এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ একাধিক বিক্ৰিয়াজাত পদাৰ্থলৈ ভাগি যায় তেনেবোৰ বিক্ৰীয়াক বিযোজন বিক্ৰিয়া বুলি কোৱা হয় যিবোৰ ৰাসায়নিক বিক্ৰিয়াত এটা মাত্ৰ বিক্ৰিয় পদাৰ্থ একাধিক বিক্ৰিয়াজাত পদাৰ্থলৈ ভাগি যায় তেনেবোৰ বিক্ৰীয়াক বীযজন বিক্ৰিয়া বুলি কোৱা হয় বীযুজন বিক্ৰিয়া সংযোজন বিক্ৰিয়াৰ সম্পূৰ্ণ বিপৰীত সংযোজন বিক্ৰিয়াত কি হৈছিল দুইবাৰ তথিক পদাৰ্থ লগ হৈ এটা মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ গঠন হৈছিল বীযুজন বিক্ৰিয়াত কি হ'ব এটা পদাৰ্থৰ পৰা বহুতকেইটা পদাৰ্থ উৎপন্ন হ'ব মানে বীযুজন বিক্ৰিয়াৰ ক্ষেত্ৰত বিক্ৰিয় পদাৰ্থ হ'ব এটা আৰু বিক্ৰিয়াজাত পদাৰ্থ হ'ব এটাতকৈ বেছি দুটা হ'ব পাৰে তিনিটা হ'ব পাৰে চাৰিটাও হ'ব পাৰে ইয়াতে এটা উদাহৰণ দিয়া আছে ফেৰাচালফেটৰ স্ফটিকক গৰম কৰিলে ফেৰিক অক্সাইড ছালফাৰ ডাই অক্সাইড আৰু ছালফাৰ ট্ৰাই অক্সাইডলৈ বিয়োজিত হয় এইটো ফেৰাচালফেট এফ ই এছ অ' ফ'ৰ এই ফেৰাচালফেটক যেতিয়া আমি গৰম কৰোঁ গৰম কৰিলে কি হ'ব ফেৰীক অক্সাইড এফ ই টু অ' থ্ৰী ছালফাৰ ডাই অক্সাইড এছ অ' টু আৰু ছালফাৰ ট্ৰাই অক্সাইড এছ ও থ্ৰী এই তিনিটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হ'ব কিন্তু বিক্ৰিয়াটোত ভাগ লৈছিল মাত্ৰ এটা পদাৰ্থ হয় ফেৰাচ ছালফেট ফেৰাছ ছালফেটটো কি হৈছে যেতিয়া গৰম কৰিছোঁ গৰম কৰাৰ ফলত ই ভাঙি তিনিটা পদাৰ্থলৈকে ৰূপান্তৰিত হৈছে গতিকে এনেধৰণৰ যিমানবিলাক ৰাসায়নিক বিক্ৰিয়া থাকিব সেইবিলাক বিক্ৰিয়া কি বুলি কোৱা হ'ব বিযুজন বিক্ৰিয়া এটা পদাৰ্থৰ পৰা যেতিয়া বেছি দুটা বা তিনিটা বা চাৰিটা এনেকুৱাকৈ যেতিয়া পদাৰ্থ উৎপন্ন হ'ব তেনেবোৰ ৰাসায়নিক বিক্ৰিয়াক আমি বিযোজন বিক্ৰিয়া বুলি ক'ম টাব দিলে ফেৰা ছালফেটৰ স্ফটিকে পানী হেৰুৱাই বাবে স্ফটিকৰ সেউজীয়া ৰঙটো সলনি হয় এই কথাটো তোমালোকে মনত ৰাখিবা কাৰণ ইয়াৰ ওপৰত পৰীক্ষাত কেতিয়াবা প্ৰশ্ন প্ৰশ্ন আহে প্ৰশ্নটো এনেকুৱা ধৰণৰ হ'ব পাৰে যে ফেৰাচালফেটৰ স্ফটিকক গৰম কৰিলে ইয়াৰ ৰং কিয় সলনি হয় শুদ্ধ উত্তৰটো কি হ'ব ফেৰাচালফেটৰ স্ফটিকে কি হওক কি কৰে পানী হেৰুৱায় মানে ফেৰা চালফেটৰ স্ফটিকত স্ফটিকাবদ্ধ জল থাকে ইয়াৰ তোমালোকে ইয়াৰ পিছৰ এটা চেপ্তাৰত পাবা এই বিষয়ে স্ফটিকাবদ্ধ জল কি বস্তু গতিকে স্ফটিকাবদ্ধ জল ফেৰাচালফেটৰ স্ফটিকত থাকে আৰু যেতিয়া গৰম কৰা হয় এই স্ফটিকাবদ্ধ জল যিখিনি পানী থাকে তাৰে লগত সেই পানীখিনি কি হয় ফেৰাচালফেটৰ পৰা নোহোৱা হৈ যায় আৰু নোহোৱা হোৱাৰ বাবে কি হয় ফেৰাচালফেটৰ যিটো সেউজীয়া ৰং আছিল সেই ৰংটো নোহোৱা হয় সলনি হৈ যায় আৰু এটা উদাহৰণ যেতিয়া আমলিকৃত পানীৰ মাজেৰে বিদ্যুৎ পঠিয়াই দিয়া হয় তেতিয়া পানীৰ বিযোজন ঘটি হাইড্ৰজেন আৰু অক্সিজেন গেছৰ উৎপত্তি হয় আম্লিকৃত পানী মানে আমাৰ পানীত যেতিয়া এচিড যোগ কৰোঁ পানীত যেতিয়া আমি এচিড যোগ কৰি এচিড যোগ কৰিম তেতিয়া সেই পানীখিনিক আম্লিকৃত পানী বুলি কোৱা হয় গতিকে পানীৰ এই পানীৰ আম্লিকৃত পানীৰ মাজেৰে যেতিয়া বিদ্যুৎ পঠিয়াই দিয়া হয় তেতিয়া কি হয় পানীৰ অনুটো ভাঙি হাইড্ৰজেন আৰু অক্সিজেনলৈকে ভাগ হৈ যায় গতিকে এইটো এটা কি হ'ব বিযুজন বিক্ৰিয়াৰ উদাহৰণ তাৰপিছত গলিত ছ'ডিয়াম ক্ল'ৰাইডৰ মাজেৰে বিদ্যুৎ চালিত কৰিলে ছ'ডিয়াম আৰু ক্লৰিন উৎপন্ন হয় ইয়াৰ ৰাসায়নিক সমীকৰণটো হ'ব এইটো ইয়াতে কি হৈছে ছ'ডিয়াম ক্ল'ৰাইড গলিত অৱস্থাত আছে ছ'ডিয়াম ক্ল'ৰাইডৰ দ্ৰব নহয় কিন্তু ছ'ডিয়াম ক্লৰাইডৰ দ্ৰব বুলি ক'লে ছ'ডিয়াম ক্ল'ৰাইডত যেতিয়া আমি পানী যোগ কৰিম তেতিয়া তাক আমি দ্ৰব বুলি ক'ম কিন্তু এইটো ছ'ডিয়াম ক্ল'ৰাইডৰ দ্ৰবৰ দ্ৰবৰ কথা কোৱা নাই ইয়াতে ইয়াতে গলিত ছ'ডিয়াম ক্ল'ৰাইডৰ কথা কৈছে মানে ছ'ডিয়াম ক্লৰাইডখিনি গৰম কৰি তাক গলাই লোৱা হৈছে আৰু এই গলিত ছ'ডিয়াম ক্ল'ৰাইডৰ মাজেৰে যেতিয়া বিদ্যুৎ পাৰ কৰি দিম বিদ্যুৎ চালিত কৰি দিম দিলে কি হ'ব ছ'ডিয়াম ক্ল'ৰাইডত থকা ছ'ডিয়াম আৰু ক্ল'ৰিন দুটা ভাগ ভাগ হৈ যাব মানে ছ'ডিয়াম আৰু ক্ল'ৰিন গেছ উৎপন্ন হ'ব ছ'ডিয়াম আমি গোটা অৱস্থাত পাম ক্ল'ৰিন আমি গেছীয় অৱস্থাত পাম গতিকে ইয়াতেও কি হৈছে এটা বিক্ৰীয় পদাৰ্থৰ পৰা দুটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে গতিকে এইটো কি হ'ব বিযুজন বিক্ৰিয়াৰ এটা উদাহৰণ উদৰণ হ'ব আৰু এটা উদাহৰণ চাওঁ বগা চিলভাৰ ক্ল'ৰাইড সূৰ্যৰ পোহৰত মটীয়া ৰঙৰ চিলভাৰ আৰু ক্লৰিন গেছলৈ বিয়োজিত হয় ইয়াৰ ৰাসায়নিক সমীকৰণটো হ'ব এইটো ইয়াতে কি হৈছে যেতিয়া বগা চিলভাৰ ক্লৰাইড চিলভাৰ ক্লোৰাইড সাধাৰণ অৱস্থাত ই বগা ৰঙৰ হয় আৰু যেতিয়া ইয়াক আমি সূৰ্যৰ পোহৰত ৰাখিম তেতিয়া কি হ'ব ই চিলভাৰ আৰু ক্লৰিন গেছলৈ ই ভাগি যাব তাৰমানে বিক্ৰিয় পদাৰ্থ আছিল চিলভাৰ ক্ল'ৰাইড আৰু বিক্ৰিয়াজাত পদাৰ্থ কি পালোঁ আমি চিলভাৰ আৰু ক্লৰিন গেছ গতিকে এইটো কি হ'ব এটা বীযোজন বিক্ৰিয়াৰ উদাহৰণ হ'ব এইবাৰ আহোঁ আমি তাপীয় বীযোজন বিক্ৰিয়া যিবোৰ বীযোজন বিক্ৰিয়া তাপ প্ৰয়োগ কৰি সংঘটিত কৰা হয় তেনেবোৰ বিক্ৰিয়াক তাপীয় বীযোজন বিক্ৰিয়া বোলা হয় বিযোজন বিক্ৰিয়াৰ ভিতৰত যিবিলাক বীযোজন বিক্ৰিয়া তাপ প্ৰয়োগৰ তাপ প্ৰয়োগ কৰাৰ ফলত সংঘটিত হয় সেইবিলাকক কি বুলি কোৱা হ'ব তাপীয় বিযোজন বিক্ৰিয়া বুলি কোৱা হ'ব কেলচিয়াম কাৰ্বনেটক গৰম কৰিলে কেলছিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইডলৈ বিয়োজিত হয় গতিকে এইটো হ'ব তাপীয় বিযোজন বিক্ৰিয়াৰ উদাহৰণ কেলচিয়াম কাৰ্বনেট এই কেলচিয়াম কাৰ্বনেটক গৰম কৰিলে কেলচিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয় গতিকে এইটো কি হ'ব তাপীয় বিযোজন বিক্ৰিয়া কিহৰ কাৰণে আমি এক তাপীয় বিযোজন বিক্ৰিয়া বুলি ক'ম যিহেতু তাপ দিয়াৰ ফলতহে এই বিক্ৰিয়াটো সংঘটিত হ'ব বা যেতিয়া লেড নাইট্ৰেটক তীব্ৰভাৱে গৰম কৰা হয় তেতিয়া ই লেড মনক্সাইড নাইট্ৰজেন ডাই অক্সাইড আৰু অক্সিজেনলৈ বিয়োজিত হয় লেড নাইট্ৰেট লেড নাইট্ৰেটক যেতিয়া তীব্ৰভাৱে গৰম কৰা হয় তেতিয়া ই কিহলৈকে ৰূপান্তৰিত হ'ব লেড মনক্সাইড নাইট্ৰজেন ডাই অক্সাইড আৰু অক্সিজেন তাপ দিয়াৰ ফলতহে এই বিক্ৰিয়াটো সংঘটিত হ'ব গতিকে এইটো কি হ'ব তাপীয় বিযোজন বিক্ৰিয়াৰ উদাহৰণ হ'ব এইবিলাক গোটেইবিলাকেই বিযোজন বিক্ৰিয়া তাৰে ভিতৰত এই দুটা কি হ'ব তাপীয় বীযোজন বিক্ৰিয়া কাৰণ ইহঁতক তাপ দিয়াৰ ফলত হৈছে কিছুমান বীযোজন বিক্ৰিয়া বিদ্যুৎ চালিত কৰিলে হয় কিছুমান বীযোজন বিক্ৰিয়া সূৰ্যৰ পোহৰত হয় গতিকে সেইবিলাকক কিন্তু আমি তাপীয় বীযোজন বুলি নকওঁ সিহঁতক আমি চিম্পলী বীযোজন বিক্ৰিয়া বুলি ক'ম আৰু যিবিলাক ৰাসায়নিক বিক্ৰিয়া মানে যিবিলাক বীযোজন বিক্ৰিয়া তাপ দিলে সং সংঘটিত হয় সেইবিলাকক আমি তাপীয় বীযোজন বিক্ৰিয়া বুলি ক'ম এইবাৰ তাপগ্ৰাহী বিক্ৰিয়াককই আমি ইয়াৰ বিষয়ে আলোচনা কৰোঁ যিবোৰ ৰাসায়নিক বিক্ৰিয়া সংঘটিত হ'বলৈ বাহ্যিক শক্তিৰ প্ৰয়োজন হয় তেনেবোৰ বিক্ৰিয়াক তাপগ্ৰাহী ৰাসায়নিক বিক্ৰিয়া বুলি কোৱা হয় যিবোৰ ৰাসায়নিক বিক্ৰিয়া সংঘটিত হ'বলৈ বাহ্যিক শক্তিৰ প্ৰয়োজন হয় তেনেবোৰ বিক্ৰীয়াক তাপগ্ৰাহী ৰাসায়নিক বিক্ৰিয়া বুলি কোৱা হয় বাহ্যিক শক্তি বুলি কওঁতে আমি তাপ পোহৰ আৰু বিদ্যুৎ শক্তিৰ কথাই আমি বুজি ল'ম মানে যিবিলাক ৰাসায়নিক বিক্ৰিয়া সংঘটিত হ'বৰ কাৰণে ৰাসায়নিক বিক্ৰিয়াটো সংঘটিত হ'বৰ কাৰণে আমি তাপ পোহৰ বা বিদ্যুৎ শক্তি প্ৰয়োগ কৰিবলগীয়া হয় তেনেবোৰ ৰাসায়নিক বিক্ৰিয়াক কি বুলি কোৱা হ'ব তাপগ্ৰাহী বিক্ৰিয়া বুলি কোৱা হ'ব সকলোবিলাক বীজুজন বিক্ৰিয়াই তাপগ্ৰাহী বিক্ৰিয়া হয় এইটো কথা মনত ৰাখিবা সকলোবিলাক বীজুজন বিক্ৰিয়াই তাপগ্ৰাহী ৰাসায়নিক বিক্ৰিয়া হয় ইয়াৰ পিছত আছে অপহৰণ বা প্ৰতিষ্ঠাপন বিক্ৰিয়া যিবোৰ ৰাসায়নিক বিক্ৰিয়াত অধিক সক্ৰিয় মৌল এটাই তাতকৈ কম সক্ৰিয় মৌল এটাক তাৰ যৌগৰ পৰা অপহৰণ বা অপহাৰিত কৰে তেনেবোৰ ৰাসায়নিক বিক্ৰিয়াক অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বোলে সূত্ৰটো তোমালোকে ভালদৰে মনত ৰাখিবা আমি ইয়াৰে উদাহৰণ চাওঁ বাৰু উদাহৰণ চালে ভালদৰে কথাটো বুজি পাবা যেতিয়া লোৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰবত ৰখা হয় তেতিয়া আইৰণে কপাৰ ছালফেটৰ দ্ৰবটোৰ পৰা কপাৰ মৌলটোক অপহাৰিত কৰে আৰু আইৰন ছালফেট উৎপন্ন হয় কথাখিনি এবাৰ ভালদৰে চোৱা যেতিয়া লোৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰবত ৰখা হয় তেতিয়া আইৰনে কপাৰ ছালফেটৰ দ্ৰব্যটোৰ পৰা কপাৰ মৌলটোক অপসাৰিত কৰে আৰু আইৰণ ছালফেট উৎপন্ন হয় ইয়াৰ ৰাসায়নিক সমীকৰণ হ'ব এইটো এতিয়া ৰাসায়নিক সমীকৰণটো যদি আমি ভালদৰে লক্ষ্য কৰোঁ ইয়াতে বিক্ৰিয় পদাৰ্থ কি আছে আইৰণ আৰু কপাৰ ছালফেট এতিয়া ৰাসায়নিক বিক্ৰিয়া সংঘটিত হোৱাৰ ফলত কি উৎপন্ন হৈছে আইৰন ছালফেট আৰু কপাৰ যিহেতু আইৰণ কপাৰতকৈ অধিক সক্ৰিয় মৌল সেইকাৰণে কি হৈছে যেতিয়া আইৰণ আৰু কপাৰ ছালফেট লগ লগাই দিয়া হৈছে তেতিয়া আইৰণে কি কৰিছে কপাৰ ছালফেটৰ দ্ৰবৰ পৰা কপাৰক অপহাৰিত কৰিছে কপাৰক খেদি পঠিয়াইছে খেদি পঠিয়াই কপাৰৰ ঠাইত কোন আহিছে আইৰণ আহিছে এনেধৰণৰ ৰাসায়নিক বিক্ৰিয়াবিলাকক অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কোৱা হয় আন এটা উদাহৰণ আইৰনৰ দৰে জিংক আৰু লেড কপাৰতকৈ অধিক সক্ৰিয় গতিকে জিংক আৰু লেডেও কপাৰক তাৰ যোগৰ পৰা অপসাৰিত কৰিব এইকেইটা ৰাসায়নিক সমীকৰণ ভালদৰে মন কৰা ইয়াৰ প্ৰথমটোত কি হৈছে জিংকে কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰিছে বিক্ৰিয়া কৰি কি উৎপন্ন কৰিছে জিংক ছালফেট আৰু কপাৰ জিংক যিহেতু কপাৰতকৈ অধিক সক্ৰিয় গতিকে কপাৰ ছালফেটৰ পৰা কপাৰক আঁতৰাই পঠিয়াই জিংক নিজে ছালফেটৰ লগ লাগিছে আৰু কপাৰ অকলে আছে ঠিক একে নিচিনাকৈ লেড লেডো কি হয় কপাৰতকৈ সক্ৰিয় মৌল সেইকাৰণে কি কৰিছে লেডে কপাৰ ক্ল'ৰাইডৰ লগত বিক্ৰিয়া কৰাৰ পিছত লেড ক্লৰাইড উৎপন্ন হৈছে আৰু কপাৰ উৎপন্ন হৈছে লেডে কি কৰিছে কপাৰ ক্লৰাইডৰ দ্ৰবৰ পৰা কপাৰক অপহাৰিত কৰিছে অপহাৰিত কৰি লেড নিজে কপাৰৰ ঠাইত আহিছে ইয়াত আছোঁ লেড নিজে কপাৰৰ ঠাইত আহিছে আৰু কপাৰ কি হৈছে মুক্তভাৱে ওলাই গৈছে গতিকে এনেধৰণৰ যিমানবিলাক আমি ৰাসায়নিক বিক্ৰিয়া পাম এইবিলাকক আমি অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি ক'ম আৰু এটা উদাহৰণ যেতিয়া কপাৰৰ টুকুৰা এটা চিলভাৰ নাইট্ৰেটৰ দ্ৰবত ৰখা হয় তেতিয়া কপাৰে দ্ৰবৰ পৰা চিলভাৰ অপহাৰিত কৰি কপাৰ নাইট্ৰেট গঠন কৰে ৰাসায়নিক সমীকৰণ হ'ব এইটো ইয়াতে কি হৈছে চিলভাৰ নাইট্ৰেট এ জি এন অ' থ্ৰী এই চিলভাৰ নেট্ৰেটৰ দ্ৰবত যেতিয়া আমি কপাৰৰ টুকুৰা এটা পেলাই দিম দিলে কি হ'ব যিহেতু চিলভাৰতকৈ কপাৰ অধিক সক্ৰিয় এইবাৰ কপাৰ অধিক সক্ৰিয় হৈছে এতিয়া আগৰ উদাহৰণকেইটাত কি আছিল কপাৰ কম সক্ৰিয় আছিল কিন্তু চিলভাৰতকৈ কি হয় কপাৰ অধিক সক্ৰিয় সেইকাৰণে কি কৰিছে চিলভাৰ নেট্ৰেটৰ দ্ৰবৰ পৰা কপাৰে চিলভাৰক অপসাৰিত কৰিছে ইয়াৰ পিছত ডি অপহৰণ বিক্ৰিয়া যিবোৰ ৰাসায়নিক বিক্ৰিয়াত দুটা যোগৰ মাজত আয়নৰ বিনিময় ঘটি দুটা নতুন যোগৰ সৃষ্টি হয় তেনেবোৰ বিক্ৰিয়াক দি অপহৰণ বিক্ৰিয়া বুলি কোৱা হয় আমি এটা উদাহৰণ চাওঁ ছ'ডিয়াম ছালফেটৰ দ্ৰব্য আৰু বেৰিয়াম ক্লৰাইডৰ দ্ৰবৰ মাজত বিক্ৰিয়া ঘটি ছ'ডিয়াম ক্লৰাইডৰ জলীয় দ্ৰবৰ লগতে বেৰিয়াম ছালফেটৰ অদ্ৰব্য বগা পদক্ষেপ উৎপন্ন হয় ইয়াৰ যদি আমি ৰাসায়নিক সমীকৰণটো চাওঁ তেতিয়াহ'লে এইটো হ'ব ইয়াতে কি হৈছে ছ'ডিয়াম ছালফেটৰ দ্ৰব্য আৰু বেৰিয়াম ক্ল'ৰাইডৰ দ্ৰব্য এই দুটাৰ মাজত ৰাসায়নিক বিক্ৰিয়া সংঘটিত হৈছে আৰু ৰাসায়নিক বিক্ৰিয়া সংঘটিত হোৱাৰ ফলত কি উৎপন্ন হৈছে বেৰিয়াম ছালফেট আৰু ছ'ডিয়াম ক্লৰাইড ভালদৰে মন্দি চোৱা ছ'ডিয়াম কি হৈছে বিক্ৰিয়াটো সংঘটিত হোৱাৰ পিছত কি হৈছে ছ'ডিয়াম ছালফেটৰ পৰা ছ'ডিয়াম ওলাই আহি বেৰিয়াম ক্লৰাইডৰ বেৰিয়ামৰ ঠাই লৈছে আৰু বেৰিয়াম যিহেতু ইয়াৰ পৰা আঁতৰি যাব সেই বেৰিয়ামখিনি গৈ আকৌ ক'ত লগ লাগিছে ছালফেটৰ লগত লগ লাগি বেৰিয়াম ছালফেট উৎপন্ন কৰিছে মানে ছ'ডিয়াম আহি বেৰিয়ামৰ পজিশ্যনত আহিছে আৰু বেৰিয়াম আকৌ ছ'ডিয়ামৰ পজিশ্যনত গুচি গৈছে মানে সাল সলনি হৈছে ইয়াৰ আগৰ বিক্ৰিয়াটোত কি হৈছিল অপহৰণ বিক্ৰিয়াত খেদি পঠিয়াইছিল কিন্তু ইয়াতে খেদি পঠিওৱা নাই ইয়াতে কি হৈছে সাল সলনি কৰি লৈছে ছ'ডিয়াম আৰু ছালফেট আছিল আগতে একেলগে আৰু বেৰিয়াম আৰু ক্লৰিন একেলগে আছিল বিক্ৰিয়া সংঘটিত হোৱাৰ পিছত কি হ'ল ছ'ডিয়াম গৈ কাৰ লগ লাগিল ক্লৰিনৰ লগ লাগিল আৰু বেৰিয়াম কাৰ লগ লাগিল ছালফেটৰ লগ লাগিল গতিকে ইয়াতে কি হৈছে আয়নৰ বিনিময় ঘটিছে এই দুটা পদাৰ্থৰ মাজত আয়নৰ বিনিময় ঘটিছে এনেধৰণৰ ৰাসায়নিক বিক্ৰিয়াবিলাকক দি অপহৰণ বিক্ৰিয়া বুলি কোৱা হয় যিবোৰ ৰাসায়নিক বিক্ৰিয়াত অধক্ষেপ উৎপন্ন হয় তেনেবোৰ বিক্ৰিয়াক অধক্ষেপন বিক্ৰিয়া বুলি কোৱা হয় এই কথাটো মনত ৰাখিবা কাৰণ এই ৰাসায়নিক বিক্ৰিয়াটোত কি হৈছে বেৰিয়াম ছালফেট এই বেৰিয়াম ছালফেটটো অদ্ৰব্য বগা অধক্ষেপ হিচাপেও দ্ৰ মানে পাত্ৰটোৰ তলিত জমা হ'ব সেইকাৰণে এই ৰাসায়নিক বিক্ৰিয়াটো এটা অধক্ষেপন বিক্ৰিয়াৰো উদাহৰণ হয় কেতিয়াবা যদি সোধে এটা অধক্ষেপন বিক্ৰিয়াৰ উদাহৰণ দিয়া তেতিয়াহ'লে আমি এইটো লিখিলেই হৈ যাব ই দি অপহৰণ বিক্ৰিয়াও হয় লগতে কি হয় যিহেতু এটা অধক্ষেপৰ সৃষ্টি হৈছে সেইকাৰণে ই অধক্ষেপণ বিক্ৰিয়াৰো এটা উদাহৰণ হ'ব আন এটা উদাহৰণ চাইছোঁ চিলভাৰ নাইট্ৰেটৰ দ্ৰব্য আৰু ছ'ডিয়াম ক্ল'ৰাইডৰ দ্ৰবৰ মাজত বিক্ৰিয়া ঘটি চিলভাৰ ক্ল'ৰাইডৰ বগা অদক্ষেপ আৰু ছ'ডিয়াম নাইট্ৰেট উৎপন্ন হয় ইয়াতে চিলভাৰ নাইট্ৰেট আৰু ছ'ডিয়াম ক্ল'ৰাইড এই দুটা বিক্ৰিয় পদাৰ্থৰ মাজত যেতিয়া ৰাসায়নিক বিক্ৰিয়াটো সংঘটিত হৈছে তাৰপিছত কি উৎপন্ন হৈছে চিলভাৰ ক্ল'ৰাইড আৰু ছ'ডিয়াম নাইট্ৰেট ইয়াতেও কি হৈছে চিলভাৰে ছ'ডিয়ামৰ ঠাই লৈছে আৰু ছ'ডিয়ামে চিলভাৰৰ ঠাই লৈছে মানে বিনিময় হৈছে ইহঁতৰ মাজত আয়নৰ বিনিময় হৈছে আন এটা উদাহৰণ ছ'ডিয়াম হাইড্ৰক্সাইডৰ দ্ৰব্য আৰু হাইড্ৰক্লৰিক এছিডৰ মাজত বিক্ৰিয়া ঘটি ছ'ডিয়াম ক্ল'ৰাইডাৰো পানী উৎপন্ন হয় ৰাসায়নিক সমীকৰণটো হ'ব এইটো ইয়াতে ছ'ডিয়াম হাইড্ৰক্সাইডে হাইড্ৰক্লৰিক এছিডৰ লগত বিক্ৰিয়া কৰিছে বিক্ৰিয়া কৰাৰ ফলত কি উৎপন্ন হৈছে ছ'ডিয়াম ক্ল'ৰাইডাৰো পানী উৎপন্ন হৈছে এয়া চোৱা ছ'ডিয়াম হাইড্ৰক্সাইডত থকা যিটো ছ'ডিয়াম এই ছ'ডিয়ামে আহি হাইড্ৰক্লৰিক এছিডৰ হাইড্ৰজেনক অপসাৰিত কৰি দিছে আৰু নিজে আহি ক্লৰিনৰ লগ লাগিছে আৰু লগ লাগি ছ'ডিয়াম ক্লাইন উৎপন্ন কৰিলে এতিয়া হাইড্ৰ ক্লৰিক এছিডৰ পৰা যিটো হাইড্ৰ'জেন ওলাই গৈছিল সেই হাইড্ৰজেনটো ছ'ডিয়াম হাইড্ৰক্সাইডৰ ইয়াতে অ অ' আৰু এইচ মানে অক্সিজেন আৰু হাইড্ৰজেন ৰৈ গৈছিল নহয় চদিয়াম ওলাই যোৱাৰ পিছত সেই অক্সিজেন আৰু হাইড্ৰজেনৰ লগ লাগিছে লগ লাগোতে কি হ'ল পানী উৎপন্ন হ'ল ইয়াৰ পৰা এটা হাইড্ৰজেন ওলাই গৈ ইয়াতে আহিলে ইয়াতে আগৰ পৰাই এটা হাইড্ৰজেন আছে আৰু ইয়াৰ পৰা যোৱা হাইড্ৰজেনটো লগ লাগি কি উৎপন্ন কৰিলে পানী উৎপন্ন কৰিলে এইচ টু অ' গতিকে এইটো কি হ'ব এটা ডি অপহৰণ বিক্ৰিয়াৰ উদাহৰণ হ'ব এইবাৰ আমি জাৰণ বিজাৰণৰ বিষয়ে আলোচনা কৰিম কোনো এটা পদাৰ্থত অক্সিজেন যোগ হোৱা বা কোনো এটা পদাৰ্থৰ পৰা হাইড্ৰজেন আঁতৰি যোৱাকৈ জাৰণ বুলি কোৱা হয় আনহাতে কোনো এটা পদাৰ্থত হাইড্ৰজেন যোগ হোৱা বা কোনো এটা পদাৰ্থৰ পৰা অক্সিজেন আঁতৰি যোৱাকৈ বীজাৰণ বুলি কোৱা হয় যেতিয়া এটা ৰাসায়নিক বিক্ৰিয়া সংঘটিত হোৱাৰ ফলত কোনো এটা পদাৰ্থৰ লগত অক্সিজেন যোগ হয় বা কোনো এটা পদাৰ্থই অক্সিজেন লাভ কৰে বা কোনো এটা পদাৰ্থত আগৰে পৰা থকা হাইড্ৰজেন আঁতৰি যায় তেতিয়াহ'লে তাক আমি জাৰণ হোৱা বুলি ক'ম আনহাতে ৰাসায়নিক বিক্ৰিয়া এটা সংঘটিত হোৱাৰ পিছত যদি কোনোবা এটা পদাৰ্থত হাইড্ৰজেন আহি নতুনকৈ যোগ হয় বা কোনোবা এটা পদাৰ্থত আগৰে পৰা থকা অক্সিজেন আঁতৰি গুচি যায় তেতিয়াহ'লে আমি তাক বীজাৰণ বুলি ক'ম এটা উদাহৰণৰ সহায়ত কথাখিনি আমি বুজিবলৈ চেষ্টা কৰিম কপাৰ পাউদাৰ গৰম কৰিলে ক'লা ৰঙৰ কপাৰ অক্সাইড উৎপন্ন হয় আৰু ইয়াৰ ৰাসায়নিক সমীকৰণটো হ'ব এইটো ইয়াতে কপাৰ আৰু অক্সিজেন এই দুটা লগ হৈ কি হৈছে কপাৰ অক্সাইড গঠন হৈছে যেতিয়া কপাৰ পাউদাৰ গৰম কৰা হয় তেতিয়া বায়ুত থকা অক্সিজেনৰ লগত কপাৰে বিক্ৰিয়া কৰি কপাৰ অক্সাইড উৎপন্ন কৰে এই বিক্ৰিয়াটোত কপাৰে অক্সিজেন লাভ কৰি কপাৰ অক্সাইড উৎপন্ন কৰিছে গতিকে এইটো এটা জাৰণ বিক্ৰিয়া এতিয়া এই উত্তপ্ত কপাৰ অক্সাইডখিনিৰ ওপৰি যদি আমি হাইড্ৰজেন গেছ চালিত কৰোঁ তেতিয়াহ'লে কি হ'ব ক'লা ৰঙৰ কপাৰ অক্সাইডখিনি পুনৰ মুগা হৈ কপাৰ প্ৰস্তুত হ'ব যিখিনি কপাৰ পাউডাৰ গৰম কৰাৰ ফলত ক'লা ৰঙৰ কপাৰ অক্সাইড উৎপন্ন হৈছিল আৰু সেই ক'লা ৰঙৰ উত্তপ্ত কপাৰ অক্সাইডখিনিৰ ওপৰেৰে যদি আমি হাইড্ৰজেন গেছ চালিত কৰোঁ তেতিয়া কি হ'ব পুনৰ কপাৰ অক্সাইডখিনিৰ পৰা কপাৰ প্ৰস্তুত হ'ব আৰু মুগা হৈ পৰিব গতিকে এই বিক্ৰিয়াটোৰ ৰাসায়নিক সমীকৰণটো হ'ব এইটো ইয়াতে ইয়াতে কি হৈছে কপাৰ অক্সাইডে হাইড্ৰজেনৰ লগত বিক্ৰিয়া কৰিছে বিক্ৰিয়া কৰাৰ ফলত কপাৰ আৰু পানী উৎপন্ন হৈছে ইয়াতে কপাৰ অক্সাইডৰ পৰা অক্সিজেন ওলাই গৈছে মানে কপাৰ অক্সাইডে অক্সিজেন হেৰুৱাইছে হেৰুৱাৰ ফলত কপাৰ হৈছে গতিকে অক্সিজেন হেৰুৱালে অক্সিজেন হেৰুৱালে কি হ'ব বীজাৰণ হ'ব আনহাতে হাইড্ৰজেনে কি কৰিছে অক্সিজেন লাভ কৰি পানী উৎপন্ন কৰিছে গতিকে হাইড্ৰজেন কি হ'ব জাৰিত হ'ব এই বিক্ৰিয়াটোত কপাৰ অক্সাইডে অক্সিজেন হেৰুৱাই বিজাৰিত হৈছে আনহাতে হাইড্ৰজেনে অক্সিজেন লাভ কৰি পানীলৈ জাৰিত হৈছে যিবোৰ বিক্ৰিয়াত জাৰণ বীজাৰণ দুয়োটাই সংঘটিত হয় তেনেবোৰ বিক্ৰিয়াত ৰেডক্স বিক্ৰিয়া বুলিও কোৱা হয় যদি একেটা ৰাসায়নিক বিক্ৰিয়াতে জাৰণো ঘটিছে বীজাৰণো ঘটিছে তেনেহ'লে তেনেকুৱা ধৰণৰ ৰাসায়নিক বিক্ৰিয়াবোৰক ৰেডক্স বিক্ৰিয়া বা জাৰণ বীজাৰণ বিক্ৰিয়া বুলি কোৱা হয় আন এটা উদাহৰণ লৈছোঁ যেতিয়া হাইড্ৰজেন ছালফাইডে ক্ল'ৰিনৰ লগত বিক্ৰিয়া কৰে তেতিয়া ছালফাৰ আৰু হাইড্ৰজেন ক্ল'ৰাইড উৎপন্ন হয় আৰু ইয়াৰ ৰাসায়নিক সমীকৰণটো হ'ব এইটো ইয়াতে তোমালোকে লক্ষ্য কৰা হাইড্ৰজেন ছালফাইডে ক্ল'ৰিনৰ লগত বিক্ৰিয়া কৰি ছালফাৰ আৰু হাইড্ৰজেন ক্ল'ৰাইড উৎপন্ন কৰিছে হাইড্ৰজেন ছালফাইডে হাইড্ৰজেন হেৰুৱাই ছালফাৰলৈকে জাৰিত হৈছে হাইড্ৰজেন ছালফাইডে হাইড্ৰজেন হেৰুৱাই ছালফাৰলৈকে জড়িত হৈছে আনহাতে ক্ল'ৰিনে হাইড্ৰজেন লাভ কৰি হাইড্ৰজেন ক্ল'ৰাইডলৈ বিজাৰিত হৈছে ক্লৰিনে হাইড্ৰজেন লাভ কৰি হাইড্ৰজেন ক্লৰাইডলৈ বিজাৰিত হৈছে এতিয়া আমি দৈনন্দিন জীৱনত জাৰণ বীজাৰণৰ কি প্ৰভাৱ পৰে তাৰে বিষয়ে অলপ কথা আলোচনা কৰিম আমাৰ পাঠটোৰ একেবাৰে শেষত দিয়া আছে তাৰে প্ৰথম টপিকটো হ'ল ক্ষয়ী ভৱন যেতিয়া ধাতুৰ যেতিয়া ধাতু এটা জলীয় বাষ্্প বায়ু বা কোনো ৰাসায়নিক পদাৰ্থৰ দ্বাৰা আক্ৰান্ত হয় তেতিয়া ইয়াৰ ক্ষয় ঘটা বুলি কোৱা হয় আৰু এই প্ৰক্ৰিয়াটোক ক্ষয়ীভৱন বোলে আমি যেতিয়া লোৰ কোনো বস্তু সেমেকা বায়ুত বহুদিনৰ কাৰণে থৈ দিওঁ থৈ দিলে কি হয় তাৰে ওপৰত মামৰ পৰে আৰু এই মামৰটো কি হয় এক্সোৱেলি বায়ুত থকা অক্সিজেনৰ লগত লোৰ বিক্ৰিয়া ঘটি এই মামৰটো উৎপন্ন হয় আৰু এনেকৈ মামৰ পৰাৰ ফলত কি হয় লাহে লাহে লোখিনি থিয় যাব আৰম্ভ কৰে ঠিক তেনেধৰণে তামৰ পাত্ৰবিলাকৰ ওপৰতো তোমালোকে কেতিয়াবা সেউজীয়া প্ৰলেপ পৰা দেখা পাইছা গতিকে এই সেউজীয়া প্ৰলেপখিনি কি হয় কপাৰ অক্সাইড হয় একচুৱেলি বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি তামৰ পাত্ৰটোৰ তামখিনিয়ে বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি এই কপাৰ অক্সাইড উৎপন্ন কৰে আৰু যাৰ ফলত কি হয় তামৰ পাত্ৰটো লাহে লাহে ক্ষয় যাবলৈ আৰম্ভ কৰে এনেধৰণে ধাতুৰ বিভিন্ন বস্তু ক্ষয় হোৱা প্ৰক্ৰিয়াটোকে ক্ষয়ী ভৱন বোলা হয় আৰু এই প্ৰক্ৰিয়াটো এই ক্ষয়ী ভৱন প্ৰক্ৰিয়াটো জাৰণ বীজাৰণৰ কাৰণে সংঘটিত হয় তাৰপিছত আছে দুৰ্গন্ধিতা বা ৰেঞ্চিডিটি যেতিয়া খাদ্য বস্তুত থকা চৰ্বি আৰু তেল জাৰিত হয় তেতিয়া এইবোৰ বস্তুৰ পৰা বেয়া গুণ ওলায় আৰু ইয়াৰ সোৱাদটো সলনি হয় ইয়াকে দুৰ্গন্ধিতা বা ৰেঞ্চিডিটি বুলি কোৱা হয় আমি খোৱা খাদ্য বস্তুবিলাকত তেল আৰু চৰ্বিজাতীয় পদাৰ্থ থাকে আৰু এই তেল আৰু চৰ্বিজাতীয় পদাৰ্থই বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি জাৰিত হয় যাৰ ফলত খাদ্যবস্তুখিনি কি হয় বেয়া হৈ যায় তাৰ পৰা গোন্ধ ওলায় আৰু ইয়াৰ সোৱাদটো কি হয় সলনি হৈ যায় এইটো মেইনলি জাৰণৰ কাৰণে সংঘটিত হয় গতিকে খাদ্যবস্তু জাৰণ হ'লে ইয়াৰ পৰা বেয়া গুণ ওলাব আৰু ইয়াক আমি কি হোৱা বুলি ক'ম ৰেঞ্চিডিটি হোৱা বুলি ক'ম গতিকে এই ৰেঞ্চিডিটি নহ'বৰ কাৰণে মানে খাদ্যবস্তুখিনি জাৰণ নহ'বৰ কাৰণে আমি কিছুমান উপায় অৱলম্বন কৰোঁ আমি কি কৰিব পাৰোঁ খাদ্যবস্তুৰ লগত আমি প্ৰতিজাৰক পদাৰ্থ বা এণ্টি অক্সিডেণ্ট আমি মিহলি কৰি থ'ব পাৰোঁ তেতিয়াহ'লে কি নহয় এই খাদ্যবস্তুখিনি সোনকালে জাৰিত নহয় ফলত বহুদিনলৈকে খাদ্যবস্তুখিনি ভালে থাকে বা আমি খাদ্যবস্তুবিলাক কি কৰিব পাৰোঁ বায়ুৰুদ্ধ পাত্ৰত আমি ভৰাই থৈ দিব পাৰোঁ বায়ুৰুদ্ধ পাত্ৰত ভৰাই থৈ দিলে কি হ'ব অক্সিজেনৰ সংস্পৰ্শত নাহিব যাৰ ফলত খাদ্যবস্তুখিনিৰ জাৰণ নহয় আৰু ই বহুদিনলৈকে ভালে থাকিব আৰু তোমালোকে চিপ্ছৰ পেকেটবিলাক দেখা পাইছা চিপ্ছৰ পেকেটবিলাকত এবিধ গেছ ভৰাই থোৱা থাকে সেইটো নাইট্ৰজেন গেছ হয় নাইট্ৰজেন গেছে যিহেতু খাদ্যবস্তু জাৰিত কৰিব নোৱাৰে সেইকাৰণে চিপ্ছৰ পেকেটত নাইট্ৰজেন গেছ ভৰাই থোৱা হয় যাৰ ফলত পেকেটটোৰ ভিতৰত থকা চিপ্ছখিনি বহুদিনলৈকে ভালে থাকে গতিকে থুলমূলকৈ তোমালোকৰ প্ৰথম অধ্যায়ৰ পাঠটোত থকা কথাখিনি ইমানখিনিয়েই আশা কৰোঁ তোমালোকে কথাবিলাক বুজিবলৈ সক্ষম হৈছে পাঠটো এবাৰ ভালদৰে পঢ়িবা যদি কিবা কথা বুজি পোৱাত অসুবিধা হৈছে বা কোনোবা কথা ভালদৰে বুজি পোৱা নাই তেনেহ'লে তোমালোকে মোক কমেণ্ট কৰিবা ঠিক আছে